গুড মৰ্ণিং মাই ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু দ্য ক্লাছ চু চিলড্ৰেন আমি লাষ্ট ক্লাছত অধ্যায় চৈধ্য জাতীয় পতাকা কবিতাটো প্ৰশ্ন উত্তৰসমূহ কৰিছিলোঁ আৰু আমি নেক্সট ক্লাছত আমাৰ অধ্যায় পোন্ধৰ আমাৰ পশ পু অধ্যায়টো আৰম্ভ কৰিম আজি আমি জাতীয় পতাকা কবিতাটোৰ পৰা কেইটামান এক্সট্ৰা কুৱেশ্যন ছ'লভ কৰিম ঠিক আছে ন লেট চি হোৱাট উইল বি দ্য লাৰ্ণিং আউটকাম ফ্ৰম টু দিছ ক্লাছ টুডেজ ক্লাছ লাৰ্ণিং আউটকাম উইল বি কবিতাটো পঢ়িব শিকিব আৰু প্ৰশ্নসমূহৰ উত্তৰ প্ৰশ্নসমূহ সমাধান কৰিব শিকিব তাৰে আগতে মই কেইটামান প্ৰশ্ন কৰিম তোমালোকে কোৱা আমি তা জাতীয় পতাকাৰ আগৰ অধ্যায়টো কি আছিলে অধ্যায় তেৰ অধ্যায় তেৰত আমি কি পঢ়িছিলোঁ সমৰ্থক শব্দ এতিয়া মই কেইটামান সমৰ্থক শব্দ সুধিম তোমালোকে ক'বা ভাই ভাইৰ সমৰ্থক শব্দ এটা কি হ'ব য়েছ ভাতৃ তাৰপিছত ভনী ভনীৰ সমৰ্থ শব্দ কি হ'ব ভগ্নী আৰু মা মাৰ সমৰ্থ শব্দ কি মাতৃ আৰু দেউতা দেউতা বা কি হয় সমৰ্থ শব্দ পিতৃ ঠিক আছে আমি আগৰ ক্লাছত সমৰ্থ শব্দবোৰ পঢ়ি আহিছোঁ সমৰ্থ শব্দ মানে সম অৰ্থ বা একে অৰ্থ থকা শব্দবোৰ এতিয়া জাতীয় পতাকা কবিতাটো আগে আমি পঢ়ি ল'ম জাতীয় পতাকা লিখা কবিতাটোৰ কবি কোন কোনে লিখিছিলে জাতীয় পতাকা কবিতাটোৰ কবি নৱকান্ত বৰুৱাদেৱ হয়নে আৰু আমি আমাৰ জাতীয় পতাকাখন কেতিয়া উত্তোলন কৰোঁ কোৱাচোন কেতিয়া আমি পতাকা উত্তোলন কৰোঁ য়েছ গণৰাজ্য দিৱস আৰু স্বাধীনতা দিৱসৰ সময়ত আমি আমাৰ পতাকা উত্তোলন কৰিব পাৰোঁ জাতীয় পতাকাত থকা ৰংসমূহ কি কি আৰু ৰংসমূহৰ অৰ্থবোৰ কি কি জাতীয় পতাকাত কেইটা ৰং থাকে তোমালোকে জানা জাতীয় পতাকাৰ ৰংকেইটাৰ অৰ্থ কি আজি আমি শিকিম প্ৰশ্ন উত্তৰকেইটাত সেইকেইটা কৰিম তাৰে আগতে আমি এবাৰ পইণ্টটো ৰিড কৰি লওঁ ঠিক আছে অলপ ইউ তিনি বৰণীয়া জাতীয় পতাকা নীল আকাশত নাচে উপৰি গেৰুৱা মাজত শুকুলা তলত শ্যামল আছে গেৰুৱা মানে কি কালাৰ চেফ্ৰন কালাৰ আৰু শুকুলা মানে কি কালাৰ শুকুলা মানে হোৱাইট আৰু শ্যামল শ্যামল মানে গ্ৰীণ ডাৰ্ক গ্ৰীণ বগাৰ মাজত অশোক চক্ৰ চিত্ৰ জিলিকি ৰয় আমাৰ জাতীয় পতাকাখনিৰ কদাপি নহয় ক্ষয় তিনি ৰঙৰ ইয়াতে কবিতাটোত কি কৈছে আমাৰ জাতীয় পতাকা তিনি ৰঙৰ জাতীয় পতাকাখনৰ কি কৈছে ৰং কেইটাৰ কাৰা কথা কৈছে কি কি ৰং আছে একেবাৰে ওপৰত আছে চেফ্ৰন তাৰ পাছত আছে হোৱাইট তাৰ পাছত আছে গ্ৰীণ আৰু অসমীয়াত কি কয় গেৰুৱা আৰু শুকুলা বগা আৰু বগাৰ মাজত কি আছে শুকুলাৰ মাজত কি আছে অশোক চক্ৰ আৰু জাতীয় পতাকাখনিৰ কদাপি নহয় ক্ষয় আমাৰ জাতীয় পতাকাখনিৰ কেতিয়াও আমি হানি হ'ব নিদিওঁ বা হানি হ'ব নোৱাৰে এতিয়া চোৱা প্ৰশ্নৰ উত্তৰকেইটা চোৱা জাতীয় পতাকাত থকা গেৰুৱা ৰংটোৰ কিহৰ প্ৰতীক এতিয়া আমাৰ নেশ্যনেল ফ্লেগৰ তিনিটা কালাৰ যে আছে এই তিনিটা কালাৰৰে এটা এটা বেলেগ মিনিং আছে চাইন আছে কি কি হয় গেৰুৱা ৰংটো বা চেপ্ৰন ৰংটো কিহৰ চাইন হয় চাইন অফ য়েছ কাৰেজেন ছেক্ৰিফাইচ অসমীয়াত কি হ'ব জাতীয় পতাকাত থকা গেৰুৱা ৰংটো সাহস ত্যাগ আৰু সাহসৰ প্ৰতীক ত্যাগ মিনছ ছেক্ৰিফাইচ আৰু সাহস মিনছ কাৰেজ জাতীয় পতাকাত থকা গেৰুৱা ৰংটোৰ দুটা অৰ্থ দুটা চাইন আছে কি কি এটা হৈছে ত্যাগ ছেক্ৰিফাইচ আৰু আনটো হৈছে কি সাহস কাৰেজৰ প্ৰতীক মনত থাকিব নেক্সট কুৱেশ্যন চোৱা শুকুলা ৰংটো কিহৰ প্ৰতীক চেফৰণৰ পাছত কি আছে বগা আছে এই বগা ৰংটো বগা ৰংটো কিহৰ প্ৰতীক বগা ৰংটো শুকুলা ৰংটো শান্তি আৰু সত্যৰ প্ৰতীক শান্তি মানে পিচ আৰু সত্য মানে ট্ৰুথ পিচ শান্তি আৰু ট্ৰুথৰ চাইন মনত আছে মনত থাকিব গেৰুৱা ৰংটো হৈছে ত্যাগ আৰু সাহসৰ প্ৰতীক বগা ৰংটো বা শুকোলা ৰংটো হৈছে শান্তি আৰু সত্যৰ প্ৰতীক এতিয়া গেৰুৱা আৰু বগাৰ পিছত কোনটো ৰং আহে কোনটো ৰং আহে শ্যামল শ্যামল মানে কি গ্ৰীণ গ্ৰীণ ৰংটো গ্ৰীণ কালাৰটো কি হয় চাইন অফ কি হয় শ্যামল ৰংটো কিহৰ প্ৰতি শ্যামল ৰংটো বিশ্বাস আৰু সৌন্দৰ্যৰ প্ৰতীক বিলিভ আৰু সৌন্দৰ্যৰ প্ৰতীক ঠিক আছে এইকেইটা বহুত ইম্পৰ্টেণ্ট হয় তোমালোকে এইকেইটা ভালকৈ লাৰ্ণ কৰিবা আৰু নেক্সট আছে কুৱেশ্যন জাতীয় পতাকাখন আমি সকলোৱে কেতিয়া উত্তোলন কৰিব পাৰোঁ জাতীয় পতাকাখন আমি কেতিয়া গণৰাজ্য দিৱস মানে টুৱেণ্টি ছিক্স জানুৱাৰীত ৰিপাব্লিক ডে আৰু স্বাধীনতা দিৱস মানে ইণ্ডিপেণ্ডেঞ্চ ডে ফিফটিন আগষ্টত আমি কি কৰিব পাৰোঁ উত্তোলন কৰিব পাৰোঁ ঠিক আছে এইকেইটা কুৱেশ্যন এনচাৰ তোমালোকে লিখিবা প্লাছ কেইটামান এক্সট্ৰা কুৱেশ্যন মই ইয়াৰ লগত হুমক হিচাপে দিম তোমালোকে সেইকেইটা কৰিবা সেইকেইটা হ'ব আমাৰ জাতীয় পতাকাখনৰ ছবি আঁকি ৰংকেইটাৰ নাম লিখা আৰু পতাকা থকা গেৰুৱা ৰংটোৰ অৰ্থ কি লিখা পাৰিবা লিখিব জাতীয় পতাকাৰ বিষয়ে পাঁচ শাৰী বাক্য লিখিব লাগিব মিনচ ৰাইট ফাইভ চেণ্টেঞ্চেছ এবাউট আৱাৰ নেশ্যনেল প্লেক অসমীয়াত লিখিব লাগিব এতিয়া কবিতাটোত খালী ঠাই পূৰণ কৰা যোনটো আছে সেইটোৰ কাৰণে তোমালোকে কবিতাটো মুখস্থ কৰিব লাগিব ধুনীয়াকৈ কবিতাটোত বেছি নাই অনলি এইট লাইনছ আছে কবিতাটো লাৰ্ণ কৰিবা ধুনীয়াকৈ লিখিবা আৰু কুৱেশ্যন এনচাৰকেইটা আকৌ এবাৰ কওঁ জাতীয় পতাকাত থকা গেৰুৱা ৰংটো কিহৰ প্ৰতীক জাতীয় পতাকাত থকা গেৰুৱা ৰংটো ত্যাগ আৰু সাহসৰ প্ৰতীক শুকুলা ৰংটো কিহৰ প্ৰতীক শুকুলা ৰংটো শান্তি আৰু সত্যৰ প্ৰতীক শ্যামল ৰংটো কিহৰ প্ৰতীক শ্যামল ৰংটো বিশ্বাস আৰু সৌন্দৰ্যৰ প্ৰতীক জাতীয় পতাকাখন আমি সকলোৱে কেতিয়া উত্তোলন কৰোঁ জাতীয় পতাকাখন আমি সকলোৱে গণৰাজ্য মিনছ টুৱেণ্টি ছিক্স জানুৱাৰী ৰিপাব্লিক ডে আৰু ফিফটিন আগষ্ট ফিফটিন আগষ্ট ইণ্ডিপেণ্ডেঞ্চ ডে উত্তোলন কৰোঁ অসমীয়াত কি কয় স্বাধীনতা দিৱস স্বাধীনতা দিৱস আৰু গণৰাজ্য দিৱসক উত্তোলন কৰোঁ ইয়াতে কেইটামান ৱৰ্ড মিনিং আছে চোৱা তোমালোকে তিনিবৰণীয়া মানে ট্ৰাই কালাৰ আমাৰ জাতীয় পতকাত কেইটা ৰং আছে তিনিটা ৰং আছে আৰু ৰংকেইটা কি কি ওপৰে গেৰুৱা মাজত শুকুলা আৰু তলত শ্যামল কি কি ৰং গেৰুৱা শুকুলা শ্যামল আৰু আমি গেৰুৱা ৰঙৰ অৰ্থ বা গেৰুৱা ৰঙৰ প্ৰতীক কি বুজি পালোঁ শুকুলা ৰঙৰ কি আৰু শ্যামল ৰঙৰ কি বুজি পালোঁ হয়নে নেক্সট জাতীয় পতাকাখনৰ ৰং কেইটা আৰু কি কি বুজিলোঁ তাৰপাছত কি আছে নীল ডেছ নাচে নীল ক'ত নাচে আকাশত নাচে তিনি বৰণীয়া জাতীয় পতাকা নীল আকাশত নাচে ওপৰে গেৰুৱা মাজত শুকুলা তলত কি আছে তলত শ্যামল আছে এতিয়া জাতীয় পতাকাখনৰ বিষয়ে লিখা বুলি ক'লে তোমালোকে কি কি লিখিবা আমাৰ জাতীয় পতাকাখনৰ ৰং কেইটা আমাৰ জাতীয় পতাকাখনক আমি কি বুলি কওঁ আমাৰ জাতীয় পতাকাখনক আমি কি বুলি কওঁ তিনিবৰণীয়া বুলি কওঁ তাৰপাছত আমাৰ জাতীয় পতাকা পতাকাখন আমি কেতিয়া কেতিয়া উত্তোলন কৰিব পাৰোঁ সেইটো লিখিম হয়নে জাতীয় পতাকাখন ড্ৰ কৰি পিনে ওপৰত কোনটো ৰং হয় তাৰপাছত কোনটো ৰং আহে আৰু মাজত থকা চক্ৰটো কি চক্ৰ বুলি কয় কি চক্ৰ বুলি কয় অশোক চক্ৰ আৰু অশোক চক্ৰৰ তলত কি আছে কোনটো ৰং আহে বগাৰ পাছত কোনটো ৰং আহে শ্যামল মিনছ গ্ৰীণ আৰু গোটেইকেইটা ৰঙৰে যে কি আছে অৰ্থ আছে মিনিং আছে সেইকেইটাও তোমালোকে যেতিয়া বাক্য লিখিবা তাতে লিখি দিবা বগা ৰংটোৰ অৰ্থ কি হয় বা বগা ৰংটো কিহৰ প্ৰতীক গেৰুৱা ৰংটো কিহৰ প্ৰতীক আৰু শ্যামল ৰংটো কিহৰ প্ৰতীক সেইটো বাক্যকেইটাত মেনচন কৰি দিবা ঠিক আছে আৰু কবিতাটোৰ কবি কোন নৱকান্ত বৰুৱা এইখিনি তোমালোকে লিখিবা আৰু হোমুকৰ কুৱেশ্যন এনচাৰখিনি হোমুক কপি লিখি পিনে ছাবমিট কৰিব অ'কে চ' ডেটছ অল ফৰ টুডে' থেংক ইউ হেভ এ নাইচ ডে'